টুলুমণি শইকীয়াৰ কবিতা গাঁওখনে ৰিঙিয়াই। ঐ ককাই, কচোন মোৰ গাঁৱৰ বতৰা, পিতাইৰ পথাৰখন হৈছেনে এতিয়া শাওণৰ বাৰিষাত জুলুৰা জুপুৰা? আজি চাগে পথাৰত কৃষকৰ হালৰ গৰুহালে নাঙল আৰু মৈতানি পৰিছে ভাগৰি। জাকে জাকে ৰোৱনী, মুখত তামোলৰ খেলেঙি, মাটিতে সৰগ ৰচি বোকাৰে লুতুৰি পুতুৰি। আয়ৈ দেহি, ৰঙা বেলিৰ পৰশনত দুগাল চাগে উঠিছে জিলিকি। তাহানিতে এৰি থৈ অহা দিনবোৰ মই দেখোঁ পাহৰিবই পৰা নাই। মহানগৰীৰ নিতৌ বিলাসী আয়োজনে পৰা নাইও মোক ফুচুলাব। শাওণ আৰু আঘোণৰ কেঁচা মাটিৰ গোন্ধ বাৰে বাৰে দৌৰ মাৰো মোৰ চেনেহী গাঁৱলে, মোৰ পিতাইৰ কাষলে। মনত পৰেনে তোৰ? বতাহ, বৰষুণ, গাজনি, ধুমুহা সকলো হাৰিছিল পিতাইৰ লগত। কান্ধত নাঙল লৈ জাপি আৰু হালৰ গৰুহাল লগত, গামোচাত শুকান ভজা কোমল চাউল, আলিৰ কাষেৰে বৈ অহা ইডৰা মাটিৰ পানীতে তিয়াই তৃপ্তিৰে খাইছিল হেঁপাহ পলুৱাই। মনত আছেনে তোৰ? পিতাই ঘৰমুখী হোৱাৰ সময় জাননী দিছিল গোহালিত বান্ধি থোৱা গৰুকেইটাই। আৰু সেইদিনা হালৰ গৰুহাল বেচি পিতায়ে কান্দিছিল মুখ লুকুৱাই। এবাৰ মাত্ৰ কবিচোন, আছেনে আজিও তাহানিৰ সেই দিন? সোণত শুৱগা চৰাই ঢপলিয়াই যাম মই, চাই ৰম নয়ন জোৰাই হেঁপাহ পলুৱাই।